পলিটিক্যাল পাকঘৰৰ আজিৰ এপিছডলৈ স্বাগতম আৰু আজিৰ এই বিশেষ খণ্ডটো ৰহাৰ বিধায়ক শশীকান্ত দাসৰ ৰহাৰ ঘৰৰ এয়া পাকঘৰ আৰু এই পাকঘৰলৈকে আমন্ত্ৰণ কৰিব বিচাৰিছোঁ শশীকান্ত দাস দাস ডাঙৰীয়া আহক শশী মডেলটো ইমান বিখ্যাত হ'ব বুলি ভাবিছিলে নে মই একদম ভবা নাছিলোঁ একচুৱেলি মই একচুৱেলি একদম ভবা নাছিলোঁ আপোনাৰ আপোনাৰ এই ফৰ্মুলাৰ গুৰি ক'ত মোৰ ফৰ্মুলা গুৰি হৈছে মই 2021ত যেতিয়া ৰহা সমষ্টিৰ সন্মানীয় আমাৰ ভোটাৰ ৰাইজে যেতিয়া মোক পবিত্ৰ বিধানসভাৰ মজিয়ালৈ বিধায়ক হিচাপে নিৰ্বাচিত কৰিলে মই সেই বিধানসভাৰ মজিয়াখনলৈ গৈ কিছুদিন থকাৰ পিছত মই লক্ষ্য কৰিছিলোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ তেওঁৰ যিটো চিন্তাধাৰা তেওঁৰ যিটো ষ্ট্ৰেটেজি তেওঁ অসমক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত তেওঁৰ যিটো পৰিকল্পনা এই কথাখিনি মই বিৰোধীৰ সেই আসনখনৰ পৰা তেখেতক মই লক্ষ্য কৰিছিলোঁ কৰিলে আৰু তেখেতৰ চিন্তাধাৰাত যিটো জাতি জনগোষ্ঠী বা বিভিন্ন আধ্যাত্মিক ধৰ্মীয় বা বিভিন্ন ক্ষেত্ৰখনত ক্ৰীড়াৰ পৰা আৰম্ভ কৰি পেলাই আমাৰ গোটেই অসমীয়া জাতিটোৰ যিটো গোটেই ধাৰণাখিনি বা আগুৱাই লৈ যোৱাৰ তেখেতৰ যিটো চিন্তাপ্ৰসূত যিটো চিন্তা চৰ্চা গোটেই এইখিনিৰ লগত মই একাত্ম মানে মোৰ এটা আধ্যাত্ম মানে মোৰ তেওঁৰ প্ৰতি এটা শ্ৰদ্ধা উপজিলে আৰু সৌভাগ্যক্ৰমে কোনোবাখিনি ঠাইত মোৰ তেখেতক লগ পোৱাৰ সৌভাগ্য হ'ল লগ পোৱাৰ সৌভাগ্য হোৱাৰ পিছত মই সমষ্টি উন্নয়নৰ কাৰণে তেখেতক মই এজন বিধায়ক হৈ পেলাই মুখ্যমন্ত্ৰী এশবাৰ লগ কৰিব কিন্তু মই কিন্তু প্ৰায় ছয়মাহমান মই তেখেতক লগ কৰা নাছিলোঁ মই কিছু মুখ্যমন্ত্ৰীজনৰ ওচৰলৈ যোৱা নাছিলোঁ বিধায়ক হিচাপে নিজৰ দলীয় স্থিতি ৰক্ষা কৰি পেলাই মই বাকী গ'লে কিবা এটা হ'ব নেকি বা আমাৰ দলীয় নেতৃত্বই বেয়া পাব নেকি ফৰ্মুলাৰ গুৰিটো পিজুছ পিজুছ মন্ত্ৰী ডাঙৰীয়ে ক'লে যে শশীদা এনেকৈ হ'বলৈ গ'লে যিটো পেটাৰ্ণ যিটো চিষ্টেম আপুনিতো ওৱান টাইম এমএলএ হৈ যাব মডেলটো আৱিষ্কাৰ কৰাৰ আৰম্ভণিটো পিজুছ আমি ইমানখিনি পিছলৈ হ'ব বুলি আমি ভবা নাই এইটো এটা মডেল হ'ব এইটো এটা মানে কিবা এটা সেইদিনাখনতো মুখ্যমন্ত্ৰীয়ে স্বীকৃতি দিলে আপোনাৰ মডেলক হয় তাৰপিছতে গৈ পেলাই আমি মুখ্য পিজুছৰ জৰিয়তে যেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াক যেতিয়া লগ পালোঁ খুব ইজিকে তেওঁ গোটেই মোৰ মেণ্টেল ছাপৰ্টটো যিটো মোৰ তেওঁৰ প্ৰতি থকা যিটো শ্ৰদ্ধাশীল ভাৱটোক আৰু গদগদ বা তেখেতৰ প্ৰতি আৰু মই শ্ৰদ্ধাশীল হৈ পৰিলোঁ তেখেতে সামগ্ৰিকভাৱে গোটেই ৰহাৰ উন্নয়ন পীযুষ হাজৰিকা ডাঙৰীয়া তেতিয়া পীযুষ মই আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া আছিলে পীযুষে মোৰ ঘৰখনৰ পৰিৱেশ পৰিস্থিতি মোৰ ৰাজনৈতিক যিটো পৰিক্ৰমা যিটো সংগ্ৰাময় যিটো বা যিটো যাত্ৰা এই পলিটিকেল গডফাদাৰ কথাখিনি পলিটিকেল গডফাদাৰ পীযুষ মুখ্যমন্ত্ৰীগৰাকীৰ লগত সহযোগিতা ৰাখি পেলাই আজিকালি কংগ্ৰেছ বুলি নোলায়ো নেকি বিধায়কগৰাকীৰ মুখেৰে আজিকালি কংগ্ৰেছ শব্দটোৱে নোলোৱা হৈছে যদিও তেখেত এতিয়াও কিন্তু অফিচিয়েলি তেখেত এগৰাকী কংগ্ৰেছৰ বিধায়ক ৰহা সমষ্টিৰ বিধায়ক যদিও নিলম্বিত কিন্তু সেই স্বত্বেও কিন্তু তেখেত এতিয়াও কংগ্ৰেছৰ বিধায়ক যদিও বিধায়কগৰাকী এতিয়াও নিজকে আৰু কংগ্ৰেছ বুলি ক'বও নিবিচাৰে মুখেৰে বোলে কংগ্ৰেছ শব্দটো নোলায়ো